আমার যেতিয়া ষ্টুডেণ্টবিলাকে ইয়াত ক্লাছ কৰি আছে, অন্তত ষ্টুডেণ্টবিলাকৰ পাৰ্মিশ্যনটো ল'ব লাগে। ষ্টুডেণ্ট আপোনালোকৰ ছাৰ, তোমালোকৰ ছাৰ আছে নাই সেইটো সুধিব লাগে। কিন্তু ছাৰজন নাথাকিলেও বা ল'ৰাকেইজনী থাকে, তেনেকৈ বলপূৰ্বকভাৱে সোমাব নালাগে। কাৰণ তেওঁলোকে ডিছ কিনি লৈ আহি তাত তেওঁলোকে থৈছে, নহ'লেতো তেওঁলোকে আমাক ইনফৰ্মেশ্যন কৰিব লাগে বোলে আপোনালোকৰ কপাৰ ৰুমত বোলে এনেকৈ ডিছ আছে, বেয়া ডিছ আছে, আমি চেক কৰিবলৈ আহিছোঁ। গতিকে তেওঁলোকে আমাক ইনফৰ্মেশ্যন জনাব লাগে, কিন্তু তেওঁলোকে আমাক কোনো ইনফৰ্মেশ্যনেই জনোৱা নাই। 10,000 টকা আমাৰ এখন ৰিচিপ্ট বুক দিছিলে, কিন্তু আমি তাৰমানে কি হ'ল, আমাৰ ষ্টাফে সেই টকাটো মানে তুলিবৰ কাৰণে মানে ইজনক কয় নিদিওঁ, সিজনক কয় নিদিওঁ বুলি কয়। লাষ্টত আমাৰ দলে ছাৰে আৰু কেইজনমানে মানে কমন ৰুমত 500 টকা প্ৰথমতে আগদিনাখনি তেওঁ তুলি মেলি দিছিলে। সেইদিনাখনি মই তিনিচুকীয়ালৈ গৈছিলোঁ, মই সেইদিনা নাছিলোঁ। এওঁলোকে 500 টকা তুলি দিম বুলি ক'লে, তেওঁলোকৰ যিকেইজন ল'ৰা আহিছিলে তেওঁলোকে কি ক'লে, 500 টকাটো কমন ৰুমতে দলিয়াই দিয়ে, এইটো আপোনালোকে চাহ খাব, আমুক তামুক খাব, এনেকৈ মানে তেওঁলোকৰ পকেটৰ পৰা পইচাটো উলিয়াই পিনি মানে ধৰক আমাৰ ষ্টাফখিনিক দিছিলে। কিন্তু আমি পাঁচদিনাখনি ছাৰৰ লগত আলোচনা কৰিলোঁ, আলোচনা কৰি পিনে কি হ'ল, আমি তাৰমানে ধৰক 10,000 টকা বলপূৰ্বকভাৱে বিচাৰিছোঁ। আমি তাৰপিছত তেতিয়া তেওঁলোকক 2,000 টকা আমি তুলি দিলোঁ। দিয়া মানে টকাখিনি ময়ে দিছোঁগৈ, আৰু আমাৰ মানে হেৰি ইলেক্ট্ৰনিকছৰ ইনষ্ট্ৰাক্টৰ মানে ধৰক নৱান্ন নোৱাৰ দুইজন দিছিলে পইচা। পইচাটো আমি প্ৰথমতে তেওঁলোকক মানে হেৰি প্ৰেচিডেণ্টক দিবলৈ লৈছিলোঁ। তেওঁ প্ৰেচিডেণ্ট যিজন মুকুল গগৈ বুলি কোৱা নাই, মুকুল প্ৰেচিডেণ্টে কি সেইবুলি নাজানো, তেওঁলোকক আমি দিবলৈ যাওঁতে তেওঁলোকে কি কৈছে, আপোনালোকক আমি পইচা নলওঁ বুলি। নলওঁ মানে আমি সিদ্ধান্ত ল'লোঁ যে আপোনালোকৰ এডমিশ্যনৰ টাইমত দেখিম বুলি সেইবুলি ক'লে। তাৰপিছত আমি মই কিন্তু সেইটো মানে হেৰি কৰি পিনি কোনোমতে বাইলুঙৰ লগত কথা বতৰা পাতি তেওঁ আমাক 2,000 টকা এখন ৰিচিপ্ট দিলে।